কলিয়াবৰৰ জখলাবন্ধা চহৰৰ মাজমজিয়াত প্ৰশাসনৰ উচ্ছেদ অভিযান। ৰাস্তাৰ ফুটপাথত ভূমি অধিগ্ৰহণ কৰা দোকানীৰ বিৰুদ্ধে এই অভিযান ৰাজ্যচক্ৰ বিষয়া নীতি সাৱৰাৰ। আৰক্ষী মণ্ডল, গাঁও পঞ্চায়ত প্ৰতিনিধি আৰু ক্লিন জখলাবন্ধা গ্ৰীণ জখলাবন্ধাৰ সদস্যৰ সহযোগত জখলাবন্ধা চহৰত কলিয়াবৰ প্ৰশাসনৰ উচ্ছেদ অভিযান। ভূমি অধিগ্ৰহণ কৰা দোকানীক ধমক ৰাজ্যচক্ৰ বিষয়াৰ। লগতে এই অভিযানত বহু সামগ্ৰীও জব্দ কৰিছে প্ৰশাসনে। যেনেকৈ আপোনালোকে দেখিছে, জখলাবন্ধা আমাৰ এই টাউনৰ এই জেগাখিনিত আপোনালোকৰ যোনখিনি ফুটপাথ আছে তাত বহুতখিনি দোকান, তাতে দোকানখিনি ফুটপাথৰ ওপৰতে আছে বা ৰাস্তাৰ ওপৰতে আছে। যেনেকৈ আপোনালোকে জানে, এইটো নেশ্যনেল হাইৱে হয়। আমাৰ বিভিন্ন ধৰণৰ দুৰ্ঘটনা ঘটিও গৈছে, কিছুমান হোটেল খুলিছে ৰাস্তাত বা মেকশ্বিফ্ট দোকান খুলিছে ৰাস্তাতে, যাৰ বাবে সন্ধিয়াই হওক বা ৰাতি বিয়লি বহুত সংকটৰ পৰিস্থিতি সৃষ্টি হয় আৰু কেইজনমান মানুহ আঘাতপ্ৰাপ্তও হৈছে সেইটো কাৰণত। তো সেইবাবে আজি এই পদক্ষেপটো লোৱা হ'ল, যাতে যোনখিনি চৰকাৰী মাটি আছে, যোনখিনি ফুটপাথ আছে, সেই জেগাখিনি যাতে মানুহে এনক্ৰোচ নকৰে। আৰু আপোনালোকৰ জৰিয়তে মই জখলাবন্ধা সকলো ৰাইজক এইটোৱে আহ্বান জনাব বিচাৰিম যে আমি আজি আঁতৰালোঁ বাৰু, কিন্তু আপোনালোক সকলো ৰাইজ সচেতন হ'ব লাগিব যে আজিৰ পিছত যাতে আকৌ তেখেতসকলে এই জেগাখিনি এনক্ৰোচ নকৰে, সেইটো সকলোৰে সহযোগিতা কামনা কৰিলোঁ। এই গোটেই জখলাবন্ধা গোটেই এৰিয়াটো য'ত ফুটপাথখিনি আছে, মানুহ অহা যোৱা কৰিবলৈকে অসুবিধা হয়। কেতিয়াবা ময়ো যদি বজাৰ কৰিবলৈ আহোঁ, মানে চাইডে চাইডে যাব লাগে, ফুটপাথ দি যাব নোৱাৰি, কাৰণ গোটেই বস্তু ভৰ্তি হৈ যায়। তো সেইবাবে এই জেগাখিনি আমি টাৰ্গেট কৰিছোঁ, যোনখিনি ফুটপাথ আছে, যোনখিনি ৰাস্তা নেশ্যনেল হাইৱে একদম সমীপতে আছে, য'ত নেকি মানুহখিনিয়ে নিজৰ বস্তু বাহানি ৰাস্তাতে ৰাখে। তো সেই বস্তু জেগাখিনি আমি বেছিকৈ চাইছোঁ। হয়, ফাইন কটা নাই, কিন্তু কেইটামান বস্তু আমি চিজ কৰা হৈছে এতিয়ালৈকে। হয়, কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।